আরে তোর হইছে কি হ্যাঁ কিয় ইমান ভয় কৰিছ কারণ মই জানো মানুহবোৰে তোক কিমান হিংসা কৰে তে জিমানেই চেষ্টা নকৰ কিয় ময়ো এখন ঘৰৰ পৰা না যাও আৰু আনকো যাবলৈ নিদিও এতিয়া আৰু মোক তুমি অনুৰোধ কৰি আনৰ সুৰত মোৰ দুৱাবলৈ বাধ্য নকৰিবা কমলা নিবিৰ মায়াৰে আজিৰ খণ্ডটি উপভোগ কৰক নিশা আঠ বজাত।